দিশপুৰত মিত্ৰদলত থাকিলেও কিন্তু বিটিআৰত সাংঘাতিক শত্ৰুতা বিজেপি আৰু বিপিএফৰ। বিটিআৰৰ পৰিষদীয় নিৰ্বাচনৰ বাবে জোৰদাৰ নিৰ্বাচনী প্ৰচাৰ আৰু নিৰ্বাচনী সভাসমূহত বিপিএফক তীক্ষ্ণ সমালোচনা ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। হাগ্ৰামা মহিলাৰেও মনে মনে থকা ভকত নহয়। ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু হাগ্ৰামা মহিলাৰীৰ মাজত হেনো বুজাবুজি আছে আৰু বুজাবুজিৰ মাজেদিহে নিৰ্বাচনী সভাত পৰস্পৰে পৰস্পৰক সমালোচনা কৰে। হাগ্ৰামা মহিলাৰীৰ ৰসাল মন্তব্য আজি যদি কোনো সভাত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মোক গালি পাৰে, কাইলৈ দুখন সভাত মই তেওঁক গালি পাৰিম। এয়া হেনো বুজাবুজিৰ গালি। মই যোৱাকালিও কৈছে আমাৰ দিশপুৰ আৰু দিল্লীত বিজেপিৰ লগতে আছে আৰু মই কৈছো না অলপ আগত হেমন্ত আৰু মই দুজনৰ খাজিয়াটো বুজাবুজিৰ খাজিয়া। সি আজি ঠিকছে হৰিচিঙাত গালি দিব, সি হৰিচিঙা আৰু ধনশিৰ ঠিকছে গালি দিব, অহাকালি মই ঠিকছে গালি দিম তাক ফালাফালি বুজাবুজিহে। আমাৰ বুজাবুজি খাজিয়াটো চিন্তা কৰিব নালাগে। এইবিলাক কি, এইবিলাক আপোনালোকে বুজি পোৱা নাই আমি দুইজন যে ভিতৰত কিমান কি আছে। প্ৰত্যুত্তৰ দিলে ডক্টৰ হিমন্ত বিশ্ব শৰ্মায়ো, মোৰ জনপ্ৰিয়তা থাকক নাথাকক ৰাইজে সুস্থ সিদ্ধান্ত লওক, সেইটোৱে আমাৰ কথা। ইয়াত কোনো হাগ্ৰামা মহিলাৰী, হিমন্ত বিশ্ব শৰ্মা, প্ৰমোদ বড়ো আমাৰ কাজিয়া হোৱা নাই। বিটিচিৰ উন্নয়নৰ বাবে বিটিচিবাসীয়ে নিৰপেক্ষভাৱে সিদ্ধান্ত লোৱাৰ এটা পৰিৱেশ ৰচনা কৰিব লাগে, আৰু তাৰ কাৰণে ইলেকশ্যন ৰাইজে যাক ভাল পাব তাক ভোট দিব। বিটিআৰত চতুৰ্থবাৰলৈ পৰিষদ গঠন কৰিব বিপিএফে। এই দাবী কৰি হাগ্ৰামা মহিলাৰীয়ে নিজৰ দলক দিলে 25-30 আসন, আনহাতে বিজেপিক দিলে মাত্ৰ 2 আসন। ওদালগুৰিৰ পৰা শ্ৰীৰামপুৰলৈকে আমাৰ ছিটটো 25-30 মিনিমাম 25। বিজেপি মোৰ হিচাপৰ আজিৰ দিনত 2 আছে, কিন্তু সেইটোও মই সহায় কৰিব লাগিব। মই সহায় নকৰিলে এই 2 নিজিকিব। ইউ পি এফ এলে আজিৰ দিনত মই দেখা নাই, একো নাই, কিন্তু ইউ ডি এফক মই 2 দেখিছে, কংগ্ৰেছ 1 দেখিছে। বিজেপিক 2 আসন দিয়াৰ বাবে হাগ্ৰামা মহিলাৰীক ব্যংগাত্মক ধন্যবাদ জনালে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। 2 দিছে তো, 2 দিছে, ঠিক আছে, 2 দিয়াৰ বাবে তেখেতক মই ধন্যবাদ জনাইছো। 0 গ্যারেন্টি মই পিছত লৈছো, 2 পিছত 0 লগাই দিয়াটো দায়িত্ব মোৰ। আচ্ছা, পাকিস্তান এবিলাক রাজনীতি একো নাই। বিটিসি অঞ্চলত সকলো মানুহে মিলা প্রীতিৰে ভাল কৰি থাকিব লাগে। 15 তেওঁলোকে মিলা প্রীতি কৰোৱাব নোৱাৰিলে, আমি এতিয়া মিলা প্রীতি কৰোৱাব লাগে, সিমানে কথা। ইয়াত আৰু ৰাজনীতি কি? আৰু লগতে মন্ত্ৰীগৰাকীয়ে দাবী কৰিলে বিটিআৰত এবাৰ হ'ব বিজেপিৰ চৰকাৰ। এইবাৰ বিজেপিৰ চৰকাৰ কোকৰাঝাৰত হ'ব, 100% আপোনালোক নিশ্চিত থাকক, মোৰ কাৰণে নহয়, ৰাইজৰ সমৰ্থন আপোনালোকে নিজে দেখিছে। টেঙা মিঠাম ফোন নম্বৰৰ উপৰিও বিটিআৰত সাংঘাতিক জমিছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু হাগ্ৰামা মহিলাৰীৰ পোহাৰী চুপতি। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।